লোকবাদ্যৰ সুৰ সমলয়। এয়া কাজিৰঙাৰ জাতীয় অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যান। ইয়াত উঠিছে সুৰৰ লহৰ। কাজিৰঙাৰ অৰ্কিড উদ্যানত সংযুক্ত হল এটি লোকবাদ্য সংগ্ৰহালয়। দেওবাৰে উদ্যান কৰ্তৃপক্ষই মুকলি কৰে লোকশিল্পী দিজেন গগৈ লোকবাদ্য সংগ্ৰহালয়। এই সংগ্ৰহালয়ত পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈ শিল্পীসকলে লোকবাদ্য পৰিৱেশন কৰিব। সংগ্ৰহালয়টো উদ্বোধন কৰে শিল্পী লোকনাথ গোস্বামীয়ে। দেশী বিদেশী পৰ্যটকে এই সংগ্ৰহালয়ত উপভোগ কৰিব পাৰিব অসমৰ লোকবাদ্যৰ সুৰ সমলয়। আজি 1 জানুৱাৰী 2023 বছৰৰ প্ৰথম দিনটোত, পহিলা দিনটোত অসমৰ ৰাইজৰ কাৰণে, ভাৰতৰ ৰাইজৰ কাৰণে আৰু পৃথিৱীৰ পৰ্যটকসকলৰ কাৰণে এনেকৈ এটা নতুন সংগ্ৰহালয় উপহাৰ দিব পৰাৰ কাৰণে আমি কাজিৰঙা অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যানে নিজকে ধন্য মানিছোঁ। দিজেন গগৈ আপোনালোকে নিশ্চয় জানে, তেখেত এজন ONGCৰ চাকৰিয়াল, কিন্তু তেখেতৰ পৰিচয় হ'ল এজন লোকশিল্পী ৰূপে, জন্মগতভাৱে এজন লোকশিল্পী, যি নিজে বাদ্যবিলাক বজায় আৰু যি নিজে বাদ্যবিলাক তৈয়াৰ কৰিব পাৰে আৰু নিজে সেই বাদ্যবিলাক গোটেই অসমত বিলাই দিবৰ কাৰণে এটা কাৰখানা তেখেতে নিজে প্ৰস্তুত কৰি লৈছে। শিৱসাগৰৰ নিমাইজানত তেখেতৰ ঘৰ। নিমাইজান অসমীয়া জাতিৰ বিহুৰ এটা অত্যন্ত গৌৰৱোজ্জ্বল নাম। সেই নিমাইজানতেই ঘৰ আমাৰ দিজেন গগৈৰ। দিজেন গগৈয়ে তেখেতৰ মহানুভৱতা প্ৰকাশ কৰি সমগ্ৰ অসমৰ মানুহৰ কাৰণে, ভাৰত আৰু পৃথিৱীৰ মানুহৰ কাৰণে নিজৰ কষ্টৰে, নিজৰ হাতেৰে তৈয়াৰ কৰা বাদ্যযন্ত্ৰবিলাক আমাৰ হাতত প্ৰদান কৰিছে। গতিকে আজিৰ পৰা কাজিৰঙা অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যানত লোকশিল্পী দিজেন গগৈ লোকবাদ্য সংগ্ৰহালয়টো সংযোজন কৰা হ'ল। প্ৰখ্যাত গণশিল্পী লোকনাথ গোস্বামী ডাঙৰীয়াই ইয়াক আজি শুভ উদ্বোধন কৰিলে 1 জানুৱাৰী 2023 দিনা। আজিৰ পৰা আমি এই গোটেই সংগ্ৰহালয়টো অসমৰ ৰাইজৰ কাৰণে, অসমৰ ৰাইজৰ নামত উৎসৰ্গা কৰিছোঁ। আৰু মই নিশ্চিত যে অসমৰে নহয়, ভাৰতবৰ্ষৰ ক'তোৱে এনেকুৱা ধৰণৰ লোকবাদ্য সংগ্ৰহালয় নাই, যি সংগ্ৰহালয়ত এটা জাতিৰ সকলো জনগোষ্ঠীৰ বাদ্যযন্ত্ৰবিলাক সংৰক্ষিত হৈ আছে আৰু লগতে সেই বাদ্যযন্ত্ৰবিলাক ইয়াত পৰি নাথাকে। সেই বাদ্যযন্ত্ৰবিলাক ইয়াত কেইবাজনো আমাৰ গাইডে, কেইবাজনো শিল্পীয়ে তেওঁলোকে অনবৰতে পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে পৃথিৱীৰ পৰ্যটকবিলাকৰ কাৰণে পৰিৱেশন কৰি থাকিব। ৰিপৰ্ট বাৰ্তা।